সঁচাকৈ বন্ধুসকল, আজি আমাৰ কাৰণে সঁচাকৈ বন্ধুসকল আজি আমাৰ সমগ্ৰ অসমবাসীৰ কাৰণে খুব এটা বেয়া খবৰ। হয়তো আপোনালোকে বিভিন্ন নিউজ চেনেলত অলৰেডি খবৰটো পাইছে যে অসমৰ ৰাজনীতি পথাৰখন শুৱনি কৰি ৰখা তৰুণ গগৈ ছাৰ আৰু আমাৰ মাজত নাই। খুবেই আজি বেয়া লাগিছে মনটো, কাৰণ এজন মানুহ যিজন মানুহৰ মুখখনত সদায় এটা হাঁহি বিৰিঙি আছিল, যিজন মানুহৰ পৰা আমি সদায় মটিভেট হ'ব পাৰিছিলোঁ, আজি সেইজন মানুহ তৰুণ গগৈ ছাৰ আমাৰ মাজত নাই। যেতিয়া আমি স্কুলত পঢ়ি আছিলোঁ তেতিয়াই তৰুণ গগৈৰ নামটো আমি তাৰ মানে তেতিয়াৰ পৰা শুনি আহিছিলোঁ, আৰু ৰাজনীতিৰ পথাৰখন যেন এতিয়া তৰুণ গগৈ নোহোৱা কৰি যেন মানে ৰাজনীতিৰ পথাৰখন কেনেকুৱা ধৰণৰ উকা উকা লাগিব। খুবেই বেয়া লাগিলে যেতিয়া খবৰটো পালোঁ, আৰু কি ক'ম আৰু, মানে মানুহৰ দুদিনীয়া জীৱন। সেইকাৰণে মই এটা কথা ভাবোঁ ৰাইজসকল, জীৱনটো একো নাই, সেইকাৰণে জীৱনটো যিখিনি দিন আমি জীয়াই থাকোঁ, কাৰণ কাৰ কেতিয়া কি হ'ব কোনো একো নাজানে। যোৱাকালিৰ তাৰিখলৈকে ভাবিছিলেনে যে তৰুণ গগৈ, বা আমি ভাবিছিলোঁনে যে তৰুণ গগৈ ছাৰ আজি আমাৰ মাজত নাথাকিব বুলি, আজি তেখেতৰ মৃত্যু হ'ব বুলি? গতিকে কাৰ কি লাইফৰ জীৱনৰ একো তাৰমানে কোনো ধৰণৰ মানে কোনো ৰিক্সে নাই আৰু। সেইকাৰণে আমি যিকেইদিন দিন থাকোঁ জীয়াই, সকলোৱে মিলা প্ৰীতিৰে থাকিব লাগে। কাৰণ মই আজি আপোনালোকৰ লগত এনে কথা পাতি আছোঁ, কালি মোৰ কি হ'ব মই নিজেই গম নাপাওঁ। গতিকে সেইটোৱে কথা, আৰু মই এই ভিডিঅ'টোৰ জৰিয়তে মই তৰুণ গগৈ ছাৰৰ যাতে আত্মাই চিৰশান্তি লাভ কৰে, মই মোৰ ফালৰ পৰা একদম মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। আৰু তেখেতৰ যিখিনি আমাৰ অসমখনৰ প্ৰতি তেখেতৰ যিখিনি অৱদান আছে, সেইখিনি অৱদান একচুৱেলি কৈ পেলাই শেষ কৰিব নোৱাৰি। মেইন পইণ্ট আছিল তৰুণ গগৈ ছাৰৰ যিটো সৰলতা, মানুহজনৰ যিটো এটা সৰলতা, সেই সৰলতাটোৱে সমগ্ৰ অসমবাসীক আমাক এট্ৰেকশ্যনৰ এটা পাত্ৰ হৈ পৰিছিলে তৰুণ গগৈ ছাৰ। আৰু মানুহজনৰ সঁচা কৰি মানুহজনৰ মুখখনত এনি টাইম এটা হাঁহি, আৰু নেক্সট কথা হৈছে মানুহজন সদায় মটিভেটেড আছিল। এটা ক্লিপ মই ভিডিঅ'ৰ পিছত লগাই দি আছোঁ, এটা ক্লিপ চাব। মই এটা নিউজ চেনেলৰ ক্লিপ এটা দেখিলোঁ, তেখেতৰ মৃত্যুৰ আগত তেখেতে এটা জাষ্ট বাৰ্তা এটা দিছে, তাৰমানে সেই বাৰ্তাটো মই ক্লিপটোত দি থৈছোঁ। কেনেকুৱা এটা এতিয়া যদি আপুনি শুনে মানে কেনেকুৱা লাগে যে তৰুণ গগৈ ছাৰ আমাৰ মাজত আকৌ জীয়াই আছে তৰুণ গগৈ ছাৰ আমাৰ মাজত। কিন্তু নিয়তিৰ খেল, একো নাই, আমিতো সকলো মানুহে কোনোবা আজি ঢুকালে কালি কোনোবা ঢুকাব, পৰহি কোনোবা ঢুকাব। গতিকে মই সেইটোৱে ভাবোঁ, জীৱনটো প্ৰত্যেকটো মুহূৰ্ত ভাল পজিটিভ থিংকিং লৈ পেলাই আগবাঢ়ি যাব লাগে, কাৰণ জীৱনৰ একোৱে ভৰসা নাই ৰাইজসকল। গতিকে মই এটাই কথা কওঁ, যুৱ প্ৰজন্মৰ মেইন যিটো এট্ৰেকশ্যন হৈ পৰিছিল তৰুণ গগৈ ছাৰ, গতিকে তৰুণ গগৈ ছাৰৰ যিটো এনাৰ্জি, সেই এনাৰ্জিটো, সদায় যিটো মটিভেট হৈ থকা যিটো পাৱাৰ, সেইটো তৰুণ গগৈ ছাৰৰ আছিল। প্ৰত্যেকজন ডেকা ল'ৰা, আমাৰ ডেকা ল'ৰাবিলাক কেনেকুৱা, কিবা এটা কামত ফেইলিয়াৰ হ'লেও আমি লগে লগ ডাউন হৈ যাওঁ, লগে লগ আমাৰ ডিপ্ৰেশ্যন আহে। কিন্তু তৰুণ গগৈ ছাৰৰ আপোনালোকে আগৰ যিবিলাক ইলেকশ্যনৰ যিবিলাক ভাষণ থাকে, তেখেতসকলৰ যিটো এটা যে মানে কি আমি নেক্সট টাইম চৰকাৰ গঠন কৰিমেই, এই যিটো এনাৰ্জি, এই যিটো মানে কি যিটো এটা পজিটিভিটি, এই পজিটিভিটিটো আমাক সকলোকে লাগে। ডেকা ল'ৰা ছোৱালীবিলাক অলপ কিবা টেনশ্যনতে ডিপ্ৰেশ্যন হৈছে। আৰে আপোনালোকে তৰুণ গগৈ ছাৰক আজি মটিভেটৰ মানে কি মটিভেটৰ হিচাপে লওকচোন। তেখেতৰ জীৱনৰ পৰা সেইটো আমি শিকা উচিত, আমি যুৱ প্ৰজন্মই শিকা উচিত যে জীৱনত ভাল দিন বেয়া দিন আহিবই, সেই বেয়া দিনবিলাক মোকাবিলা কৰি কেনেকৈ ভাল দিন আনিব পাৰি, সেইটো আমি সকলো ডেকা ল'ৰাই শিকিব লাগে তৰুণ গগৈ ছাৰৰ পৰা। আৰু সদায় এনাৰ্জেটিক হৈ পেলাই, সদায় এটা পজিটিভ মাইণ্ড লৈ পেলাই জীৱন পথত আগুৱাই যাব লাগে। গতিকে খুবেই বেয়া লাগিছে আজি, আৰু মোৰ বিশ্বাস হোৱা নাই আজিৰ তাৰিখলৈকে যে তৰুণ গগৈ ছাৰৰ
মৃত্যু হয়েছে, তেখেতর আত্মায় সদগতি লাভ করক, তেখেতর আত্মায় চিরশান্তি লাভ করক। কিন্তু মানে লাস্টত একটা কথা কো, আমার সমগ্র অসমবাসীয়ে এজন আমি এনেকুৱা নেতাক আজি তারিখলৈকে হেরুয়ালো, যিজন নেতার প্রকৃত কোনো নিঃস্বার্থভাবে আমার অসমখনক ভাল পাইছিল, নিঃস্বার্থভাবে অসমৰ প্রতি তেখেতর একটা নিজস মানে আন্তরিক মানে আন্তরিকতা একটা ভালপোৱা এটা আছিল। কি কম আর, জন্ম মৃত্যু আর বিবাহ এই তিনটা বস্তু কোনেও গম নাপায় কার কেতিয়া কি হয়। ধন্যবাদ, জয় অসম। মঙ্গলজি, বন্ধুসকল, আজি মই প্রথমবারের কারণ সংবাদ মেল পাতিছো আর ইয়ারপরা মানে জানাব বিচার যে মই এতিয়াৰপৰা আজি সমাজকর্ম হিসাবে কাম করি আগবাড়ি যাই বিচারিছো, রাইজর আশীর্বাদ পাই, রাইজর আশীর্বাদ বা ভগবান আশীর্বাদ নোপোহাতে আজি এই কাম মই করব সম্ভব নহল। মই আশা করছি অসমবাসী রাইজে মোক সদায় মরম তিতাবর বাকি মরম করে আছে, যোরহাট বাকি আছে। মই আশা করো যখন রাইজর যে মরম স্নে যুবক যুবতী ছাত্র ছাত্রী বা বাগান যখন স্বাস্থ্যকে হোক গাঁর খেতিয়কে রোনি বনি ছাত্র ছাত্রী সকল খেতিয়কে হোক সৰু সুৰা বিজনেছ করা সকল বেতর বাটর অভাবে সকল যে কাম করে আছে সকল তেওঁলোকে যে মৰম পাই আছো সেইটোৱে মই ভাবো যে আমার রাজনীতি জীবনের সেইটো মূল মন্ত্র আর সেই মূল মন্ত্র লৈ আমি ভবিষ্যৎ আমি কাম করি গিয়ে থাকি।